আমার লিভার খনৰ তলত এটা সৰু অৰ্গেন থাকে আৰু সেই অৰ্গেনটোৰ নামেই হৈছে গল ব্লাডাৰ আৰু এই গল ব্লাডাৰটোৱে আমাৰ একচুৱেলি স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় নে প্ৰয়োজন নহয় সেই বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম তাৰোপৰি এই গল ব্লাডাৰত হোৱা বিভিন্ন প্ৰব্লেম যেনেকৈ আটাইতকৈ বেছি কমন প্ৰব্লেম সেইটো হৈছে ষ্টোন আৰু যদি গল ব্লাডাৰ ষ্টোন হয় তেনেহ'লে ইয়াক ৰিমুভেলৰ প্ৰয়োজন থাকে নে নাথাকে যদি ৰিমুভ কৰিছে তেনেহ'লে কি মানি চলিব লাগে যদি ৰিমুভ কৰা নাই তেনেহ'লে কি কৰিব লাগে এই সকলোখিনি আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালেই আছে তেনেহ'লে পলম নকৰি ভিডিঅ'টো আজি আৰম্ভ কৰোঁ প্ৰথমতে আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰোঁ যে গল ব্লাডাৰটো প্ৰকৃততে দৰকাৰী নে অদৰকাৰী এটা অৰ্গেন হয় একচুৱেলি এই গল ব্লাডাৰটো বহুতেই চাগে আমি শুনিছোঁ যে কাটি দিলেও আমাৰ স্বাস্থ্যত অপকাৰ নকৰে যদি ষ্টোন হৈছে কাটি উলিয়াই দিব পাৰে নহয় জানো কিন্তু প্ৰকৃততে তেনে হয়নে সেইটো কথা আমি প্ৰথমতে পাতোঁ আহক গল ব্লাডাৰটো একচুৱেলি অন্য একো নহয় ই এটা অৰ্গেন হয় যি বাইল বুলি এটা লিকুইড জমা কৰি ৰাখে আৰু এই বাইলটোৱে আমাক সহায় কৰে হজম কৰাত যেনে ধৰক আপোনালোকৰ লিভাৰ বা কিডনি বা হাৰ্ট যেনেকুৱা ধৰণে প্ৰয়োজন হয় আপোনাৰ স্বাস্থ্যত সেইটো এটা ভাইটেল অৰ্গেন বুলি কওঁ সেইকেইটাৰ অৰ্গেনছক খেলি মেলি হ'লে আমি আমাৰ জীয়াই থাকিবলৈ সম্ভৱ নহয় তেনেধৰণে গল ব্লাডাৰটোৰ প্ৰয়োজন সিমান বেছিকৈ নাই যদিও অলপ পৰিমাণে ই হজম কৰাত আমাক সহায় কৰে ই লিভাৰৰ লগত একেলগে কাম কৰে আৰু লিভাৰক একচুৱেলি এচিষ্টেঞ্চ দিয়ে বা এচিষ্ট কৰে এই হজম কৰিবলৈ সহজ কৰিবৰ বাবে আৰু সেইবাবে কয় যিহেতু গল ব্লাডাৰ নাথাকিলেও মানুহ জীয়াই থাকিব পাৰে সি ভাইটেল অৰ্গেন নহয় সেইবাবে কয় যে এইটো কাটি দিলেও একো নহয় কিন্তু একেবাৰে কাম নাইকিয়া অৰ্গেনো ই নহয় মই যিহেতু কৈছোঁৱেই যে গল ব্লাডাৰত যিটো বাইল প্ৰডাক্ট থাকে বা বাইল লিকুইড থাকে সেইটোৱে হজম কৰিবলৈ সহায় কৰে যদি আমি গল ব্লাডাৰটো অপাৰেশ্যন কৰি উলিয়াই দিওঁ তেনেহ'লে সেই হজম কৰিবলৈ প্ৰেছাৰটো বেছিকৈ পৰে আমাৰ পাকস্থলীৰ ওপৰত আৰু অন্যান্য হজম কৰা যিখিনি অৰ্গেন বা পেনক্ৰিয়াছ এনেকুৱা কিছুমান অৰ্গেনতো প্ৰেছাৰ বেছিকৈ পৰিব পাৰে আৰু যদি গল ব্লাডাৰে ঠিক ঠাককৈ কাম কৰি থাকে তেনেহ'লে ই এচিষ্ট কৰে আৰু সহজতে আমি হজম কৰিবলৈও সহায় হয় এতিয়া যাওঁ ডাইৰেক্ট টপিকটোলৈ সেইটো হৈছে গল ব্লাডাৰ ষ্টোন গল ব্লাডাৰ ষ্টোন বহুত কমন হয় আজিকালি বেছিভাগৰে দেখা পোৱা যায় যে ষ্টোন হৈছে কাটি উলিয়াবলগীয়া হৈছে বা কিছু লোকৰ হয়তো কটা নাই মেডিচিনছ খাইছে বিভিন্ন ধৰণৰ ট্ৰিটমেণ্ট লৈ আছে এই গল ব্লাডাৰ ষ্টোনটোনো কিয় হয় গল ব্লাডাৰ ষ্টোনটো বিশেষকৈ দুটা কাৰণত হয় এটা হ'ল আমাৰ যিটো লিভাৰে বহুত বেছি পৰিমাণে যদি কলেষ্ট্ৰল প্ৰডাকশ্যন কৰে সেই কলেষ্ট্ৰলটো কেলচিফাইড হয় বা জমা হৈ পেলাই ষ্টোন প্ৰডিউচ হয় আমাৰ গল ব্লাডাৰত আৰু তাৰোপৰি দ্বিতীয়টো কাৰণ হৈছে যিটো বিলিৰুবিন আমাৰ লিভাৰে আকৌ প্ৰডিউচ কৰে সেই বিলিৰুবিনটোৰ পৰিমাণো বেছি হৈ গ'লে তাৰ পিগমেণ্টেশ্যন হয় আৰু সিও জমা হৈ ষ্টোন হিচাপে ফৰ্মেশ্যন হয় বেছিভাগ সময়ে দেখা যায় যে 80% মানুহৰে হাই কলেষ্ট্ৰলৰ বাবেহে এই ষ্টোনটো হৈছে বাকী 20% লোক এই বিলিৰুবিনৰ প্ৰব্লেমৰ বাবে হ'ব পাৰে বিলিৰুবিন আপ এণ্ড ডাউন তেতিয়া হ'ব পাৰে যেতিয়া লিভাৰ ফাংচনখনে খেলি মেলি হৈ আছে আৰু তেনে ক্ষেত্ৰতো ষ্টোন হোৱা দেখা পোৱা যায় এই দুটাই হৈছে মেইন কাৰণ হয় আমাৰ গল ব্লাডাৰ ষ্টোনৰ এতিয়া আমি আলোচনা কৰোঁ যে কেনেকুৱা ধৰণৰ চিম্পটম বা অনুভৱ হয় যেতিয়া এই গল ব্লাডাৰ ষ্টোনে আপোনালোকক অপকাৰ কৰে গল ব্লাডাৰ ষ্টোনত কেতিয়াবা চিম্পটম নেদেখুৱাকৈও থাকিব পাৰে কোনো ধৰণৰ বিষ বা একো ধৰণৰ প্ৰব্লেম নহ'ব পাৰে আৰু কেতিয়াবা চিম্পটম দেখাব পাৰে আৰু সেই চিম্পটম যদি দেখুৱায় তাৰে ভিতৰত আটাইতকৈ কমন চিম্পটমটো হৈছে আমাৰ পেটৰ সোঁ ছাইডে ওপৰৰ ভাগত বিষ হ'ব পাৰে আৰু তাৰোপৰি কেতিয়াবা গেছ ফৰ্মেশ্যন হ'ব পাৰে ইনডাইজেশ্যন হ'ব পাৰে ডায়েৰিয়া হ'ব পাৰে আৰু কেতিয়াবা যদি বাইল ডাকডাল ব্লক হৈ যায় তেনেহ'লে জণ্ডিছ ফৰ্মেশ্যনৰ কিছুমান চিম্পটম যেনেকৈ ধৰি লওক গাটো হালধীয়া পৰা বা কেতিয়াবা চকু দুটা হালধীয়া পৰাও দেখা পোৱা যায় এতিয়া সেই ৰিস্ক ফেক্টৰকেইটা আমি আলোচনা কৰিম যিকেইটা কাৰণৰ বাবে বেছিকৈ এই গল ব্লাডাৰ ষ্টোনটো হোৱা দেখা পোৱা যায় সেই ৰিস্ক ফেক্টৰকেইটাৰ ভিতৰত হৈছে আমাৰ অভাৰৱেইট যিসকলৰ ৱেইট বেছি হয় তেওঁলোকৰ সম্ভাৱনা বেছি থাকে আৰু কিছুমান মেডিচিনছেও ইয়াৰ ফৰ্মেশ্যন কৰিব পাৰে যেনেকৈ ধৰি লওক হাই কলেষ্ট্ৰলৰ বাবে যিটো মেডিচিন দিয়া যায় আৰু কলেষ্ট্ৰল ব্ৰেকডাউন হয় সেইটো সময়তো অতি বেছি মাত্ৰাত সেই টেবলেট খালেও কেতিয়াবা গল ব্লাডাৰ ষ্টোন দেখা পোৱা যায় কিন্তু এনে নহয় যে সেই টেবলেট আপোনালোকে বন্ধ কৰিব লাগে সেই টেবলেট খাবই লাগিব যদি আপোনালোকৰ কলেষ্ট্ৰল বাঢ়ি আছে আৰু ডক্টৰৰ পৰামৰ্শ আপোনালোকে ল'ব পাৰে যদি আপোনালোকৰ গল ব্লাডাৰ ষ্টোন আছে
আৰু এটা কমন রিস্ক ফ্যাক্টর হৈছে প্রেগনেন্সি প্রেগনেন্সি ক্ষেত্রটো বা প্রেগনেন্সির সময়ত বেশিরভাগ মহিলায় এই প্রবলেমটো ভুগে যে গল ব্লাডার স্টোন সেটিয়ে আরম্ভ হওয়া দেখা পোৱা যায় আৰু কিছু লোকৰ লিভার সিরোসিস বা লিভারৰ প্রবলেম থাকিলেও এই গল ব্লাডার স্টোনৰ রিস্ক বাঢ়ি যায় এইকেইটা যিকেইটা রিস্ক ফ্যাক্টর সদায় যে সম্ভব হব সেইটো নহয় কিছু সময়ত কেতিয়াবা এনেকুৱা ধৰণৰ সম্ভাৱনা বেছিকৈ দেখা পোৱা যায় এতিয়া যাওঁ তাৰ ডায়াগনোসিস আৰু সেই ডায়াগনোসিসৰ কাৰণে বেছিভাগ সময় ডক্টৰে ব্লাড টেস্ট বা চিটি স্কেন বা আল্ট্ৰাসাউণ্ডৰ জৰিয়তে এই স্টোনটো ধৰা পেলাবলৈ সক্ষম হয় যদিহে আপোনালোকৰ বিষ বা কোনো ধৰণৰ চিম্পটম নাই চাইলেণ্টলি সেই স্টোনটো হৈ আছে তেনে ক্ষেত্ৰত সাধাৰণতে ডক্টৰে কোনো ধৰণৰ ট্ৰিটমেণ্ট নকয় কাৰণ বেছিভাগ সময় চিম্পটম অত্যন্ত বেছি হৈ গ'লে আৰু সহ্য কৰিব নোৱাৰা হ'লেহে ডক্টৰে অপাৰেশ্যন কৰিবলৈ কয় আৰু যদিহে চিম্পটম একেবাৰেই নাথাকে আৰু একো অপকাৰ কৰা নাই তেনেহ'লে তাক তেনেধৰণে ৰাখিবলৈ চেষ্টা কৰে অবশ্যে আমি কিছুমান লাইফষ্টাইল মেইনটেইন কৰি ৰাখিব লাগে যাৰ ফলত আমি এই স্টোনটোৱে যাতে আমাক অপকাৰ নকৰে যদি স্টোনটো আপোনালোকৰ অপাৰেশ্যন কৰি উলিয়াই দিয়া নাই বা গল ব্লাডাৰটোত প্ৰব্লেম আছে তেনেহ'লে কিছুমান লাইফষ্টাইল মেইনটেইন কৰাটো বহুত জৰুৰী আৰু সেই লাইফষ্টাইলখিনি মেইনটেইন কৰি ৰাখিলে আপোনালোকে সেই স্টোনটোৰ পৰা অপকাৰখিনি কম পাব আৰু লগতে ইমান পৰ্যায়লৈ আগবাঢ়ি নাযায় যে আপোনালোকক জেনেৰেল ডেইলি লাইফত অপকাৰ কৰি থাকিব চাৰ্জাৰী ক্ষেত্ৰত বিভিন্ন ধৰণৰ চাৰ্জাৰী কৰে ডক্টৰে আটাইতকৈ কমনটো হৈছে লেপ্ৰস্কোপিক চাৰ্জাৰী যিটো তিনিটা ফুটা কৰি পেলাই সেই ষ্টোনটো উলিয়াই বা গল ব্লাডাৰটো কেতিয়াবা উলিয়াই দিয়ে কেতিয়াবা হয়তো ষ্টোনটো উলিয়ালেই সম্ভৱ হৈ যায় আৰু কিছু লোকৰ গোটেই গল ব্লাডাৰটো উলিয়াব প্ৰয়োজন হ'ব পাৰে আৰু এটা অপাৰেশ্যন আছে যিটো জাষ্ট নলেজৰ বাবে আপোনালোকক কৈ থওঁ যে সেইটোক কয় ছিংগল ইনচিশ্যন লেপ্ৰস্কোপিক চাৰ্জাৰী বুলি চিলছ বুলি কোৱা যায় সেইটো এটা আধুনিক টেকনিক ইউজ কৰে আৰু এই বেংগালোৰত আছে সেই অপাৰেশ্যনটো অসমত অৱশ্যে মই নাজানো আপোনালোকে খবৰ কৰিব লাগিব আৰু সেই চিলছত এটাই সুবিধা হ'ল সেইটো হ'ল যে লেপ্ৰস্কোপিক যি তিনিটা হ'ল কৰে ইয়াত অকল এটা সূতা কৰে আৰু সেইটো আপোনালোকৰ বেছিভাগ সময় অকল নাভিয়েদি ফুটা কৰি সেই গল ব্লাডাৰটো উলিয়াবলৈ সক্ষম হয় আৰু সেইবাবে অতি সোনকালে ৰিকভাৰী হয় আৰু কমপ্লিকেশ্যনছো কম থাকে যদি এই স্টোনটোৱে আপোনালোকক অপকাৰ কৰা নাই তেনেহ'লেতো কৈছোৱেই অপাৰেশ্যনৰ কোনো প্ৰয়োজন নাই কিন্তু আপোনালোকে যাতে সেই পৰ্যায় নাপায়গৈ সেইবাবে লাইফষ্টাইল মেইনটেইন কৰাটো প্ৰয়োজনীয় আৰু সেই লাইফষ্টাইলখিনি মই এতিয়া আপোনালোকক ক'ম কেনেকৈ ধৰণে মানি চলিব লাগে এতিয়া লগতে কৈ থওঁ যিসকলে অলৰেডি গল ব্লাডাৰ স্টোন ৰিমুভ কৰিছে বা গল ব্লাডাৰ কমপ্লিটলি ৰিমুভ কৰি পেলাইছে তেওঁলোকেও এই লাইফষ্টাইলখিনি মানি চলিব পাৰে আৰু লগতে কিছুমান খাদ্য এভইড কৰিব লাগিব যিকেইটা খাদ্যই আপোনালোকক অপকাৰ কৰে আৰু তেনেকুৱা ধৰণৰ খাদ্য খাব লাগিব যিকেইটাই আপোনালোকক উপকাৰ কৰে আৰু লাইফষ্টাইল বুলি ক'লে আপোনালোকে জানেই ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগিব টোপনিটো ঠিকমতে শুব লাগিব আৰু তাৰোপৰি ষ্ট্ৰেছ লেভেল কমাব লাগিব আৰু চাৰি নম্বৰটো হৈছে আমাৰ খাদ্য এতিয়া মই ডিটেইলছত আপোনালোকক ক'ম যে কেনেকুৱা কেনেকুৱা ধৰণৰ খাদ্য প্ৰয়োজন হয় প্ৰথমতে নামকেইটা কৈ দিছোঁ সেই খাদ্যকেইটাৰ কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে তাৰপিছত কোনটো এটা এটাকৈ মই কৈ যাম কেনেধৰণে খাব পাৰে গল ব্লাডাৰ ষ্টোনৰ বাবে দৰকাৰী হৈছে আমাৰ নেমুটেঙাৰ ৰস আৰু তাৰোপৰি কিছুমান শাক পাচলি আৰু কিছুমান ফল মূল আৰু ভিটামিন চি যুক্ত খাদ্য হালধি মেগনেশিয়াম কোকোনাট অইল আৰু পামকিন চিডছ তাৰমানে ৰঙালাওৰ গুটি এইকেইটা মেইন খাদ্য যিকেইটা আমাৰ স্বাস্থ্যত সহায় কৰে গল ব্লাডাৰ ষ্টোন হৈ থাকোঁতে বা গল ব্লাডাৰ যদি অপাৰেশ্যন কৰিছে তাৰপিছতো আৰু এতিয়া মই ডিটেইলছত ক'ম প্ৰত্যেকটো বস্তু ক'ত কেনেকৈ খাব পাৰি প্ৰথমতে আহোঁ নেমুটেঙাৰ ৰস নেমুটেঙাৰ ৰসটো বহুত ভাল হয় কাৰণ ই কলেষ্ট্ৰল যিটো কলেষ্ট্ৰলৰ বাবে যিটো ফৰ্মেশ্যন হয় সেইটো কণ্ট্ৰল কৰিবলৈ সহায় কৰে আৰু সেই নেমুটেঙাৰ ৰসটো আপোনালোকে ৰাতিপুৱা খালী পেটতো খাব পাৰে নেমুটেঙাৰ ৰস মানে এগিলাচ পানীত এটুকুৰা নেমু চেপি পেলাই সেই পানীখিনিত অকণমান ক'লা নিমখ দি পেলাই বা ৰস চল ব্যৱহাৰ কৰি পেলাই সেই পানীখিনি বা ৰসখিনি জুচ হিচাপে খাব পাৰে এতিয়া ইয়াতে কৈ থওঁ যেনেধৰণে কিডনী ষ্টোনটো আমি ফ্লাছ কৰি উলিয়াই দিব পাৰোঁ পানী খালে তাৰ এটা তাক উলিয়াই দিব পৰা ক্ষমতা থাকে আমাৰ স্বাস্থ্যত সাধাৰণতে গল ব্লাডাৰ ষ্টোনটো তেনেকুৱা ক্ষমতা নাথাকে যে ই এটা পাঠেদি ওলাই যাব বুলি গল ব্লাডাৰ ষ্টোনৰ ক্ষেত্ৰত খাদ্য যদিও মই কৈছোঁ ভাল ভাল খাদ্য এইকেইটা খাদ্যই আপোনালোকক ভুল ধাৰণাত নাথাকিব যে ষ্টোনটো ফ্লাছ কৰি উলিয়াই দিব এই খাদ্যকেইটাই আপোনালোকৰ সেই ষ্টোনটো বাঢ়ি যাবৰ পৰা কমাব আৰু লগতে যিটো বিষ হৈ থাকে সেই বিষৰ পৰা বচাবলৈ সহায় কৰিব আৰু তাৰোপৰি চিম্পটম যদি হোৱা নাই কেতিয়াও যাতে এই চিম্পটমটো নহয় তাৰ বাবে এই খাদ্যখিনি বা লাইফষ্টাইলখিনি মানি চলাটো প্ৰয়োজনীয় কিন্তু চাইজৰ ক্ষেত্ৰত সেই ষ্টোনটো যিমানটো আছে সিমানটোতে থাকিব তাতকৈ কমিবলৈ এই খাদ্যৰ যোগেৰে সহায় নহয় ফল মূলৰ ভিতৰত কেইটামান ভাল ফল মূল আৰু পাচলিৰ ভিতৰত হৈছে নাচপতি মূলা তিয়ঁহ বিটৰুট এইকেইটা বহুত ভাল হয় আমাৰ স্বাস্থ্যৰ বাবে গল ব্লাডাৰ ষ্টোনৰ বাবেও আৰু ইয়াক ডাঙৰ হোৱাৰ পৰাও বচাব পাৰে আৰু লগতে ফৰ্মেশ্যন হোৱাৰ পৰাও বচাব পাৰে
হার্বেল টি টু বহুত ভাল হয়। হার্বেল টি বুলি কলে বেলেগ বেলেগ হার্বসৰ টি থাকে, তাৰে ভিতৰত পদিনা দি পেলাই যিটো হার্বেল টি বনোৱা যায় সেই হার্বেল টিটো আমাৰ গলব্লাডাৰ ষ্টোনৰ পৰা হোৱা বিষৰ বাবে ভাল হয় আৰু লগতে গলব্লাডাৰ ষ্টোনৰ পৰা সিম্পটম নাথাকিলেও ইয়াক বচাবলৈ সহায় কৰে। ডক্টৰে সাধাৰণতে ভাইটামিন চি খাবলৈ কয়, কাৰণ ভাইটামিন চিও এই গলব্লাডাৰ ষ্টোনত সহায় কৰে। আৰু ভাইটামিন চি যুক্ত খাদ্য বহুত আছে, আপোনালোকে বহুত জানে, কমলা টেঙা, যেনেকৈ নেমু টেঙা অলৰেডি কৈছোঁৱেই, লগতে বেল পেপাৰ বুলি যিটো কয় কেপচিকাম, ৰঙা কেপচিকাম, সেইটোত বহুত হাই পৰিমাণে ভাইটামিন চি থাকে। তাৰপিছত ভাল হয় আমাৰ কেঁচা হালধি, কেঁচা হালধি ৰস হিচাপে খাব পাৰে, গাখীৰত মিক্স কৰি খাব পাৰে বা পানীত মিক্স কৰি খাব পাৰে। এতিয়া এটা পদ্ধতি ক'ম যিটো হৈছে আমাৰ অইল পুলিং বুলি কোৱা যায়, আৰু সেই পদ্ধতি আয়ুৰ্বেদিকতো বহুত ফেমাছ হয় আৰু এইটো স্বাস্থ্যৰ কাৰণে বহুত ক্ষেত্ৰত ভাল হয়। ই সাধাৰণতে বেয়া বেক্টেৰিয়াখিনি মাৰিবলৈ সহায় কৰে আৰু ভাল বেক্টেৰিয়া গ্ৰ' কৰিবলৈ সহায় কৰে। আৰু এই অইল পুলিংটো কেনেকৈ কৰে, ৰাতিপুৱা যেতিয়া আপোনালোকে শুই উঠিব ব্ৰাছ কৰাৰ আগতে যিকোনো তেল যিটো খাব পাৰি, যেনেকৈ ধৰি লওক আপোনালোকৰ ঘৰত যদি নাৰিকল তেল, খোৱা নাৰিকল তেল আছে বা আমাৰ মিঠাতেল আছে, ৰিফাইন তেলটো ব্যৱহাৰ নকৰিব, মিঠাতেল বা গ্ৰাউণ্ডনাট অইল এনেকুৱা ধৰণৰ যিবোৰ খোৱা তেল হয় তেনেকুৱা এক চামুচ তেল মুখত দি পেলাই অলপ দেৰি কুলি কুলি কৰি থাকিব লাগে, কুলকুলি কৰি থাকিব লাগে, মুখৰ ভিতৰতে ঘূৰাই থাকিব লাগে। আৰু সেইটো আপোনালোকে যদি সম্ভৱ হয় এক মিনিট সময় কৰিব পাৰে, দুই মিনিট সময় কৰিব পাৰে, মেক্সিমাম পাঁচ মিনিট সময় এনেকৈ মুখত ৰাখি পেলাই কুলকুলি কৰি সেই অইলখিনি পেলাই দিব লাগে। সেই অইল পুলিংটো কৰিলে আপোনালোকৰ স্বাস্থ্যৰ বাবে ভাল হয়, বহুত বেমাৰতো সহায় কৰে আৰু লগতে বেয়া বেক্টেৰিয়াখিনি মাৰিবলৈও সহায় কৰে, হজম কৰাতো সহায় কৰে। ৰঙালাও গুটিটো আমাৰ স্বাস্থ্যৰ কাৰণে ভাল হয়, বহুত ক্ষেত্ৰত ভাল হয়, কলেষ্ট্ৰল কমাবলৈও সহায় কৰে আৰু লগতে ই গলব্লাডাৰ ষ্টোনৰ বাবেও ভাল হয়। আৰু এই ৰঙালাও গুটিটো শুকুৱাই পেলাই আপোনালোকে খাব পাৰে, নহ'লে কেৰাহীত শুকানকৈ ভাজি পেলাইও আপোনালোকে খাব পাৰে। এতিয়া যাওঁ আন এটা খাদ্য, সেইটো হৈছে এপল চাইডাৰ ভিনেগাৰ। আৰু সেই অৰ্গেনিক এপল চাইডাৰ ভিনেগাৰটো আপোনালোকে ফাৰ্মেচিতো পাব, বজাৰতো পাব। আৰু সেই এপল চাইডাৰ ভিনেগাৰটো এক গ্লাছ পানীত অকল 4 ml দি পেলাই সেই গিলাচ পানী আপোনালোকে খাদ্যৰ পিছত খাব পাৰে, যিকোনো খাদ্য খোৱাৰ পিছত খাব পাৰে। ই হজম কৰিবলৈ সহায় কৰে, প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত এটো এভইড কৰিব, লগতে দাঁতৰ প্ৰব্লেম থাকিলে বা দাঁত টেঙোৱা এনেকুৱা নিচিনা প্ৰব্লেম থাকিলেও এইটো এভইড কৰিব। বাকী সকলোৱে খাব পাৰিব আৰু বেছিদিন খাব প্ৰয়োজন নাই, একমাহ ধৰি খালেই হ'ল। অল্টাৰনেট ডেজ সোমবাৰ, বুধবাৰ, শুক্ৰবাৰ এনেধৰণে এদিন এৰি এদিন খাব পাৰে। এইখিনি হৈছে মোৰ জেনেৰেল গাইডলাইনছ খাদ্যৰ ওপৰত গলব্লাডাৰ ষ্টোনৰ সময়ত কি খাব লাগে। এইখিনি যিহেতু জেনেৰেল গাইডলাইনছ আপোনালোকৰ সকলোৰ বাবে কমন হিচাপে কোৱা হৈছে, কাষ্টমাইজ হিচাপে কোৱা নাই। কিছু লোকৰ হয়তো অন্যান্য বেলেগ প্ৰব্লেম থাকিব পাৰে যাৰ বাবে কিছু খাদ্য অপকাৰ হ'ব পাৰে, এলাৰ্জিক হ'ব পাৰে বা খাবলৈ মানা কৰিব পাৰে। তেনে ক্ষেত্ৰত আপোনালোকৰ যিজন ডক্টৰৰ ওচৰত দেখুৱাইছে তেওঁলোকৰ পৰামৰ্শ লৈ বা এজন ডায়েটিচিয়ানৰ পৰামৰ্শ লৈহে এইখিনি পালন কৰিব। যদি কোনো প্ৰব্লেম নাই জেনেৰেল হিচাপে, এইখিনি জেনেৰেল গাইডলাইনছ হিচাপে ঘৰত খাব পাৰে। আৰু এইখিনি সাধাৰণতে আমি খাই থকা খাদ্যই হয়, সাধাৰণতে স্বাস্থ্যত খাদ্যৰ পৰা কোনো অপকাৰ তেনেধৰণে দেখা পোৱা নাযায়। এতিয়া মই ক'ম কি কি ধৰণৰ খাদ্য এভইড কৰিব লাগে যাতে এই গলব্লাডাৰ ষ্টোনটোৰ পৰা আমি বাচি থাকিব পাৰোঁ বা নহয়, বা লগতে যদি হৈছে কেনেকুৱা ধৰণৰ খাদ্য এভইড কৰিব লাগে। আৰু যিসকলৰ গলব্লাডাৰ অপাৰেশ্যন কৰি উলিয়াই দিয়া হয় তেওঁলোকৰ বাবে অলপ হজম কৰাত কঠিন হয় কিছুমান খাদ্য, যেনেকৈ ধৰি লওক তেলযুক্ত খাদ্য, বিশেষকৈ ফ্ৰাইড কিছুমান খাদ্য বা আমাৰ বাহিৰৰ হোটেলত পোৱা কিছুমান খাদ্য য'ত বহুত বেছিকৈ তেল ব্যৱহাৰ কৰা যায়, লগতে কিছুমান মাংস যিবোৰত তেল বেছি থাকে সেই তেনেকুৱা ধৰণৰ মাংসও অলপ এভইড কৰিব লাগে। আৰু কাৰণ সেইখিনি হজম কৰিবলৈ প্ৰব্লেম হয় যিহেতু গলব্লাডাৰটো নাই বা গলব্লাডাৰ ষ্টোন হৈছে। আৰু তাৰোপৰি ৰিফাইন প্ৰডাক্টছখিনি এভইড কৰিব লাগে। ৰিফাইন প্ৰডাক্টছৰ ভিতৰত আপোনালোকৰ পৰে ৰিফাইন নিমখ পৰে, ৰিফাইন চেনি পৰে, ৰিফাইন আটা পৰে। এই ৰিফাইন প্ৰডাক্টখিনি যিমান পাৰে, ময়দা, বগা ব্ৰেড, এইবোৰ চব এভইড কৰিব লাগে। মিঠাযুক্ত খাদ্যও যিমান পাৰে কম খাব লাগে, কাৰণ মিঠাৰ পৰাও কলেষ্ট্ৰল বাঢ়ে। যিমান পাৰে মিঠাযুক্ত খাদ্য কম খাব লাগে। ফাইবাৰযুক্ত খাদ্য আপোনালোকে খাব পাৰে, কিন্তু কিছু লোকৰ হয়তো হজম কৰিবলৈ দিগদাৰ হ'ব পাৰে, তথাপিও স্বাস্থ্যৰ বাবে ভাল হয় আৰু গলব্লাডাৰৰ বাবেও ভাল হয়। যদি গেছ ফৰ্ম বেছিকৈ হয় তেনেহ'লে এদিন এৰি এদিন ফাইবাৰযুক্ত খাদ্য খাব পাৰে। ফাইবাৰযুক্ত খাদ্যৰ ভিতৰত কিছুমান শাক পাচলি পৰে যিবোৰত ফাইবাৰ বহুত হাই পৰিমাণে থাকে, আৰু আমাৰ চাউল যিটো পলিছ কৰা নাথাকে বা ব্ৰাউন ৰাইচত হাই পৰিমাণে ফাইবাৰ পোৱা যায়। এইখিনিয়ে ক'বলগীয়া আছে গলব্লাডাৰ হ'লে কি কি ধৰণে আপোনালোকে কেয়াৰ ল'ব পাৰে বা গলব্লাডাৰটো কিমান প্ৰয়োজনীয়, এই সকলোখিনি আপোনালোকক উপকাৰ কৰিব বুলি আশা ৰাখিছোঁ। আৰু যদি আপোনালোকে ভাবিছে এইখিনি উপকাৰ কৰিব তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাপোৰ্ট কৰিবৰ বাবে ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। পুনৰ এবাৰ আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ যোগেৰে, তেতিয়ালৈকে নমস্কাৰ।